Hello friends, আজি মই এয়া এসেসৰি ওপৰত এটা ব্ৰাইডেল লুক কৰিলো। এই ব্ৰাইডেল লুকটো মই কেনেকৈ কৰিলো চাও হকচোন। প্ৰথমে মই ৱাইপছেৰে এসেসৰি মুখখন সাফা কৰি লৈছো। তাৰ মুখখন সাফাই আছিল, তথাপিতো মই আকৌ ক্লিন কৰি লৈছো। ক্লিন কৰি ললে মেকআপটো আৰু বেছি ভাল হয়। এতিয়া পেকৰ টোটেল ক্লিন বামটোৰে মুখখন মাসাজ কৰি লম। এইদৰে কৰিলে সমগ্ৰ ডাৰ্টখিনি ভিতৰৰ পৰা ওলাই আহে। মই এতিয়া ৱেট টিছুৰে মুখখন মাসাজ কৰাৰ মুছি লম। এতিয়া আফ্লাইজা মেজিক ড্ৰপছ কেইটোপালমান তাইৰ স্কিনত দি ল'ম। যেটো ঠাণ্ডাৰ সিজন, এইটো দিলে মেকআপটো ড্ৰাই নহয়। তাইৰ স্কিনটো যথেষ্ট হেল্ডি, তথাপিতো মই আৰু অলপ শাইনিং আহিবৰ কাৰণে এইদৰে দি লৈছোঁ। এতিয়া এম্পিৰিলাইজ মইশ্চাৰাইজাৰটো দি তাইৰ মুখখনত মই মইশ্চাৰাইজিং কৰিম। মইশ্চাৰাইজাৰ লগাই মুখখন আমি অলপ মাসাজ কৰিব লাগে। এতিয়া মই পেকৰ প্ৰাইমাৰ তাইৰ টি-জোনটোত দি ল'ম। মই ৰেড কাৰেক্টাৰেৰে তাইৰ আণ্ডাৰ আই ডাৰ্ক চাৰ্কলছ আৰু পিগমেণ্টেশ্যনখিনি লুকুৱাইছিলোঁ, কিন্তু ইয়াৰ ভিডিঅ' কৰা নহ'ল, সেইবাবে চৰি আপোনালোকৰ ওচৰত। এতিয়া মই পেকৰ লাইট ব্লাছ কনচিলাৰেৰে তাইৰ আইব্ৰ'যোৰ ডিফাইন কৰি উলিয়াই ল'ম। মই আইব্ৰ'টো অলৰেডি আঁকিছিলোঁৱে, এতিয়া ডিফাইন কৰি এইদৰে উলিয়াই ল'লে আৰু বেছি ধুনীয়াকৈ ফুটি উঠিব। আজিৰ মেকআপটো মই পেকৰ কনচিলাৰেৰে কৰিম বুলি ভাবিছোঁ। এতিয়া মই এসেসৰি স্কিনৰ লগত মেচ হোৱা কনচিলাৰেৰে তাইৰ বেছ মেকআপখিনি আৰু ফাউণ্ডেশ্যনৰ কামখিনি কৰি ল'ম। পেকৰ এই HD কনচিলাৰকেইটা খুবেই ধুনীয়া আৰু স্কিনৰ লগত পুৰা মিলি যায়। আপোনালোকেও আনি চাবচোন, বহুত ভাল পাব। এতিয়া আগতে ভিজাই ৰখা পেকৰ এই ব্লেণ্ডাৰটোৰে মই গোটেই কনচিলাৰখিনি ব্লেণ্ডিং কৰি ল'ম। মেকআপ কৰোঁতে আমি কাণ দুখন, ডিঙিটো আৰু পিঠিখনক স্কিপ কৰিব নালাগে। তাতো আমি ধুনীয়াকৈ ফাউণ্ডেশ্যনখিনি দিব লাগে। মোৰ ব্লেণ্ডিং অলৰেডি হৈ গৈছে। এতিয়া মই ট্ৰান্সলুচেণ্ট পাউডাৰ দি মুখখন তাইৰ বেক কৰি ল'ম। এতিয়া মই এয়া পেকৰ ট্ৰান্সলুচেণ্ট পাউডাৰটো ব্যৱহাৰ কৰিছোঁ। এতিয়া মই স্কিন কালাৰ এটাৰে তাইৰ আই মেকআপটো ষ্টাৰ্ট কৰিছোঁ। প্ৰথমে এইটো কালাৰ দি ল'ম। তাৰ পাছত মই এটা অলপ তাতকৈ ডাৰ্ক শ্বেডেৰে ক্ৰিজ লাইনটো বনাই ল'ম। তাৰপিছত মই আজি কাপোৰযোৰৰ মিলাকৈ দুটা কালাৰ মেচ কৰি পেলাই এইটো কালাৰ উলিয়াইছোঁ, যিটো মই প্ৰত্যেকযোৰ কাপোৰৰ লগতে অসমীয়া কইনাৰ খাপ খাব বুলি ভাবোঁ। এনেধৰণে আই মেকআপেৰে অসমীয়া কইনা এগৰাকীক খুব ধুনীয়া দেখে। যিহেতু অসমীয়া কইনাক উগ্ৰ মেকআপেৰে ইমান এটা ভাল নেদেখে, আপোনালোকেও এই আই মেকআপটো ট্ৰাই কৰি চাব পাৰে। মই আই মেকআপটো অলপ সময় ব্লেণ্ডিং কৰিম। ধুনীয়াকৈ ব্লেণ্ডিং কৰিলে আই মেকআপটো খুবেই ভাল দেখে। এতিয়া মই এটা লাইট চিমাৰী শ্বেড ল'ম। চিমাৰী শ্বেডটো মই তাইৰ চকুজুৰি ফ্ৰণ্টৰ ছাইডলৈ দিম, যাতে চকুজুৰি উজ্বলি উঠে। এতিয়া মই পেকৰ স্পটলাইট প্লেটটোৰে তাইৰ কণ্টৰিংখিনি কৰি ল'ম। তাইৰ মুখখন এটা ধুনীয়া শ্বেপৰ, যিটো মই বেছি কণ্টৰিং কৰি বেয়া কৰিব বিচৰা নাই। কণ্টৰিঙৰ পাছত মই এই ব্লাছাৰ প্লেটটোৰে তাইৰ ব্লাছাৰখিনি কৰি ল'ব লৈছোঁ।
এতিয়া এই হাইলাইটাৰ প্লেটটোৰে মই হাইলাইট কৰি ল'ম। খুব ধুনীয়া এটা গ্লাছ ফিনিছ লুক আহিছে এতিয়ালৈকে। এতিয়া মই লিপষ্টিকৰ পাৰ্টটো কৰিব আছে। লিপষ্টিক কৰাৰ আগত মই তাইৰ চকুৰ তলৰ ভাগটো কামখিনি কৰি লৈছোঁ। তাইক মই কাজল বেছিকৈ দিয়া নাই, অলপ পাতলকৈ কাজল দিছোঁ আৰু ওপৰৰ ছেটকেইটাই তলত দি ব্লেণ্ডিং কৰি দিছোঁ। এতিয়া লিপষ্টিক দিয়াৰ আগতে তাই মই লিপ লাইনাৰে লিপৰ ছাইডকেইটা আঁকি লৈছোঁ। এতিয়া এটা খুব ধুনীয়া নিউড লিপষ্টিকেৰে তাইৰ মই লিপষ্টিকৰ কামখিনি শেষ কৰিম। আৰু এইয়া এচেচিৰ সম্পূৰ্ণ লুকটো। এতিয়া মই তাইক গহনা মেখেলা চাদৰ পিন্ধাই আপোনালোকক ফটো দিম। এয়া শ্বুটিঙৰ ঠাইৰ পৰা কৰা ভিডিঅ'। মই এচেচি কাপোৰযোৰ পিন্ধোৱালোঁ আৰু অসমীয়া গহনাৰে চুলি কুচাই তাইক খুবেই ধুনীয়া দেখাইছে। এতিয়া মই অলপ ভিডিঅ' কৰি লওঁ। অ'কে, বাই বাই।